এই ভিডিওটো কেৱল এণ্টাৰটেইনমেণ্ট পাৰপাছৰ কাৰণে বনোৱা আছে কোনো জীৱিত বা মৃত ব্যক্তিৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই তেনেকুৱা একো নাই মই মানে এনেই য'তে ত'তে খাব নোৱাৰোতো সেইকাৰণে ফাইভ ষ্টাৰ থ্ৰী ষ্টাৰ এনেকুৱাবোৰতে খাওঁ আৰু নাই দেও কথা গহি আমাৰ বোপাই চাগে ক'ৰবাত বোৱাৰী জোকাই ফুৰিছিল তাকে কোনোবাই ধৰি পিতনে সাজ খুৱাই পঠিয়ালে মাৰ পুতে খাব হাঁহিব আহিছে এতিয়া হা হাঁহিব আহিছ এইবোৰ চব তহঁতৰ কাৰণে হৈছে আই পাছা এইবোৰ মিছা বদনাম নিদিবি কিন্তু দেই তই ক'ৰবাত বোৱাৰী জোকাই মাৰ খাই আহিবি তাত আমাৰ কি দুখ তাত অঁ নহয়নো কি আৰু আমি গৈছিলো নেকি জোকাবলৈ নিজে জোকাইছ নিজে মাৰ খাইছ হ'ব হাৰামীহঁত মোক কি তহঁতৰ নিচিনা বুলি ভাবিছ নেকি বেলেগৰ ছোৱালী জোকাই ফুৰা আৰু দেহি আমাৰ মহাপুৰুষজন তেতিয়াহ'লে এইবোৰ কেনেকৈ হ'ল গুৰুদেৱ সেইদিনা মই কোৱা নাছিলো মোক ঘৰত গম পালে ফালি পেলাব বুলি ঘৰৰ গোটাইবোৰ বাচন লেংটাচুৰে লৈ যোৱাৰ পাছত মোক কি নামাৰি মৰম কৰিব বুলি ভাবিছ তহঁতি সেইদিনা প্লেনটো ইয়াৰে আছিল ইয়াৰে দুখ মোৰ প্লেন আছিল কিন্তু কৈছিলো কাৰ কাৰণে সেইটো পাহৰিলি তাৰপিছত আহি কানি কানি কৈছিলি বোলে লেংটাচুৰক ধৰিব লাগে তো মই প্লেন দিছো মই কি কৰিব লাগে তাতে লেংটাচুৰ এইবাৰ চাই থাকচোন তোক মই কেনেকৈ ধৰো হ'ব যোৱা দুটা ভিডিঅ'ৰ পৰা কেৱল সেইটো ডাইলগকে মাৰি আছাচোন ধৰিব পাইছ ধৰিব হ'লে পৰা নাই আৰে বাবা মই মানুহ লগাই দিছোতো সিহঁতৰ পাছত সিহঁতক দেখা পালে মই খবৰ পাই যাম কি ক সঁচা নেকি কি সঁচা নেকি অ সঁচা আকৌ এই ধৰিব পাৰিলে কিন্তু মোৰ বাচনখিনি আনি দিবি দেই যেনেকে নহওক অ'কে ডান অ হেল্ল' ধুমকেতু দা এই লেংটা চোৰহঁতক দেখিছো মই ইয়াতে হাবিৰ মাজতে আছে ইয়াত হা মই লোকেশ্যন পঠাই দিছো দে তহঁতকেইটা আহ সোনকালে বছ এইখন গাঁৱৰ প্ৰায় সকলোবোৰ ঘৰতে চুৰ কৰি লোৱে আমি এতিয়া বেলেগ ক'ৰবাত যোৱাৰ প্লেনিং বনাব লাগে বছ নহয় ৰ আৰু দুঘৰমান আছেতো ইয়াতে এই সিহঁতকেই ঘৰতো চুৰ কৰিহে আমি এই গাঁও এৰিম এই নহয় বছ মই শুনা পোৱা মতে গাঁৱৰ কোনোবাই কোনোবাই বোলে আমাক বিচাৰি আছে আৰু ধৰিব পাৰিলে বোলে একে পিঠিৰ চাল চামৰা এৰাই দিব এই লেংটা চুৰক ধৰিব নহয় বছ কোনোবা বোলে ধুমকেতু হতে আমাক বিচাৰি আছে ধুমকেতু কোন এই ধুমকেতু মই সেই ধুমকেতু ভাগ হৈ আছে ভাগ কলৈ ভাগ কলৈ ভাগ এই গোটেই গাঁওখন তহঁতে লুটি শেষ কৰি দিলি হেই এইবোৰ কি ভাষণ দি আছ আগে মাৰ ইহঁতক তাৰ পাছত কথা কবি মাৰ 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 এইটোৱে সেই লেংটা চুৰ যোনে ইমান দিনা আমাৰ গাঁৱত গোটেই গাঁও লুটি শেষ কৰি দিলে আৰু ই ভাওনা ভাওনা হল তাৰ লগ মই তাৰ লগহে কেৱল মই হলে একো চুৰ কৰা নাই ৰাইজ আৰু মানে আমাৰ বছে গধূলি গধূলি মালটো খাই ন সেইটো খাওঁতে পইচাবোৰো শেষ বাওনা সকলোবোৰ কব লাগে নেকি তোৰ নহলে মোৰ ইজ্জত আছেতো এতিয়া মানুহবোৰে কি ভাবিব কচোন বৰ একেবাৰে ইজ্জত আছে ইমান ইজ্জত থকা মানুহজনে এনেকে সকলোৰে আগত আঁঠুকাঢ়ি কাণত ধৰি থাকিব লাগে নেকি তহঁতে কি ইমান ফুচফুচাই আছ হা তোৰ আইজ ইহঁতে আমাৰ সকলোৰে ঘৰৰ পৰা বস্তু চুৰ কৰি কৰি নিছে আৰু যিহেতু চুৰ কৰা বস্তুবোৰো বেচি দিছে আৰু বস্তু বেচা সেই পইচাও ইহঁতৰ তাত নাই সেইকাৰণে মই ৰাইজক অনুৰোধ জনাম যে সকলোৱে যাতে নিজৰ নিজৰ হাত ভৰি দাঙি নিজৰ নিজৰ ভাগৰ পিতন ভাগ ইহঁতক দি দিয়ে নকৰো আজিৰ পৰা জীৱনত চুৰ নকৰো আৰু কথা শুনিব নালাগে